এশ বছৰ আগত এটা ইচ্ছাকৃত কুঁৱা আছিল, যিয়ে এই কুঁৱাটোত মুদ্ৰা পেলাই নিজৰ ইচ্ছা পূৰণৰ বাবে প্ৰাৰ্থনা কৰে। কুঁৱাটোৱে তেওঁৰ ইচ্ছা পূৰণ কৰিছিল। হে ইচ্ছাকৃত কুঁৱা, মোৰ বহুত ধনী হবলৈ মন আৰু মোক এটা প্ৰকাণ্ড ঘৰ লাগে। কিছুদিনৰ পাছতেই সেই মানুহজনৰ ওচৰত এটা অট্টালিকা হ'ল। এইদৰেই আন বহুতো লোকে এই কুঁৱাটোত মুদ্ৰা পেলাই নিজৰ ইচ্ছাৰ বাবে প্ৰাৰ্থনা কৰিছিল আৰু কুঁৱাটোৱে তেওঁলোক সকলোৰে সেই ইচ্ছা পূৰণ কৰিছিল। কিন্তু লাহে লাহে ইচ্ছাকৃত কুঁৱাটো এতিয়া বুঢ়া হ'বলৈ ধৰিছিল। তাৰ শক্তিবোৰো লাহে লাহে নাইকিয়া হৈ পৰিছিল আৰু এতিয়া সি কাৰো ইচ্ছা পূৰণ কৰিব পৰা নাছিল। হে ইচ্ছাকৃত কুঁৱা, মোক এডাল নেকলেছ লাগে। মই এতিয়ালৈকে মোৰ নেকলেছডাল পোৱাই নাই। কিয়নো এতিয়া ইচ্ছাকৃত কুঁৱাটোৰ শক্তিবোৰ নাইকিয়া হৈ গৈছিল আৰু সি বহুত নিৰাশ হৈ পৰিছিল। কিবা এটা এনেকুৱা হৈ যাওক যাতে মই মোৰ নিজৰ শক্তিখিনি আকৌ ঘূৰাই পাওঁ আৰু যাতে মই মানুহৰ ইচ্ছাবোৰ পূৰণ কৰিব পাৰোঁ। মোৰ এয়া একদম ভাল নালাগে যে মানুহবোৰে মোৰ ওচৰত আহি আকৌ খালী হাতেৰে উভতি যায়। হে ভগৱান, মোক মোৰ শক্তি ঘূৰাই দিয়া, মোক মোৰ শক্তি ঘূৰাই দিয়া, আপোনাৰ ওচৰত কৃতজ্ঞ হৈ ৰম। কিন্তু একো লাভ নহ'ল। ইচ্ছাকৃত কুঁৱাটো আৰু বহুত বেছি নিৰাশ হৈ পৰিছিল। এদিন এই ইচ্ছাকৃত কুঁৱাটোৰ কাষলৈ এজনী অকণমানি ছোৱালী আহিল। তাইৰ নাম টিনা। হে ইচ্ছাকৃত কুঁৱা, মই শুনিছো আপুনি হেনো সকলোৰে মনৰ আশা পূৰণ কৰে। প্লিজ মোৰো আশা পূৰণ কৰি দিয়ক। মোৰ মা দেউতা দুয়োটাই কামত যায় আৰু মোৰ কোনো বন্ধু নাই। মই বিচাৰো আপুনি মোক এটা সৰু ডগী দিয়ক, যাৰ লগত মই দিনটো খেলি থাকিব পাৰিম। প্লিজ। এনেকৈ কৈ টিনাই মুদ্ৰা এটা কুঁৱাটোলৈ দলিয়াই দিলে আৰু হাঁহি এটা মাৰি তাৰ পৰা গুচি গ'ল। আৰু তেতিয়া ইচ্ছাকৃত কুঁৱাটো আৰু দুখী হৈ পৰিল। যদি মই এই সৰু ছোৱালীজনীৰ ইচ্ছা পূৰণ কৰিব পাৰিলোঁ হয়, তাই ইমান ধুনীয়া আৰু মৰম লগা হয়। হে ভগৱান, দয়া কৰি মোক মোৰ শক্তিখিনি ঘূৰাই দিয়ক, মই এই সৰু ছোৱালীজনীৰ ইচ্ছা পূৰণ কৰিব বিচাৰোঁ। এনেকৈ কৈ ইচ্ছাকৃত কুঁৱাটো ভাবুক হৈ পৰিল আৰু জোৰে জোৰে কান্দিবলৈ ধৰিলে। অৰণ্যত থকা এগৰাকী পৰীয়ে কুঁৱাটোৰ কন্দাৰ শব্দ শুনিলে। পৰী কুঁৱাটোৰ ওচৰলৈ আহিল। হে ইচ্ছাকৃত কুঁৱা, তুমিতো সকলোৰে ইচ্ছা পূৰণ কৰি বহুত ভাল কাম কৰা, তুমি কান্দিব নালাগে। পৰী, মোৰ এইটোৱেই সমস্যা। কি সমস্যা? মই বহুত বুঢ়া হৈ গ'লো আৰু এতিয়া মোৰ সকলো শক্তি শেষ হৈ গ'ল। এতিয়া মই আৰু কাৰোৱে ইচ্ছা পূৰণ কৰিব নোৱাৰো, কিন্তু মোৰ সেই সৰু ছোৱালীজনীৰ ইচ্ছা পূৰণ কৰিবৰ বহুত মন আছে। এইটোতো এটা বহুত গম্ভীৰ সমস্যা, কিন্তু তুমি চিন্তা কৰিব নালাগে, মই তোমাক সহায় কৰিম। মই ইচ্ছাকৃত পৰ্বতত গৈ মই ইচ্ছাকৃত কাছৰ লগত তোমাৰ বিষয়ে কথা পাতিম। তুমি মোৰ সঁচাই সহায় কৰিবা? এতিয়া তুমি একদম নাকান্দিবা, মই সোনকালে আহি যাম। পৰী ইচ্ছাকৃত পৰ্বতটোলৈ উৰি গুচি গ'ল। সেই পৰ্বতটোতেই তেওঁ সেই বুঢ়া ইচ্ছাকৃত কাছটো দেখিলে। এজনী পৰী ইচ্ছাকৃত পৰ্বতত আহিছে। হয়, মই আপোনাকে লগ পাবলৈ আহিছো। মোক মোৰ ওচৰত তোমাৰ কি কাম আছে? মই ইয়াত আপোনাৰ ওচৰত মোৰ বন্ধু
ইচ্ছাকৃতক কোৱাটোৰ কাৰণে আহিছোঁ। তেওঁ বহুত দুখত আছে কাৰণ এতিয়া তেওঁৰ শক্তি কমি আহিছে আৰু তেওঁৰ বেলেগৰ ইচ্ছা পূৰণ কৰিব খুজিছে। মই জানো আপুনি সহায় কৰিব, সেইকাৰণে আপোনাৰ ওচৰত আহিছোঁ। তুমি একেবাৰে সঠিক জেগাত আহিছা, অ' পুখুৰীটো দেখিছা? এইটো ইচ্ছাকৃত পুখুৰী নেকি? সেইটোতো হয়ে, আৰু তোমাৰ বন্ধুৰ সমস্যাৰ সমাধানো তেওঁৱেই কৰিব। সেইটো কেনেকে? তুমি ইয়াৰ পৰা অকণমান পানী নি কুঁৱাটোৰ পানীৰ লগত মিলাই দিব লাগিব। তাৰ পাছত তেওঁ সকলো শক্তি পুনৰ ঘূৰি আহিব। আরে বা, ধন্যবাদ ইচ্ছাকৃত কাছ। পৰিয়ে ইচ্ছাকৃত পুখুৰীটোৰ অলপমান পানী একগোট কৰি ললে আৰু তাই আকৌ উৰিবলৈ ধৰিলে। তুমি উভতি আহিলা আৰু মই তোমাৰ সমস্যাৰ সমাধানো লৈ আহিছো। এইয়া চোৱা। এয়া কি হয়? ইচ্ছাকৃত পানী, এইখিনি তোমাৰ পানীত মিলাই দিম আৰু তোমাৰ সকলো শক্তি ঘূৰি আহিব। পৰিয়ে সেই পানীখিনি কুঁৱাৰ পানীৰ লগত মিহলি কৰি দিলে আৰু তাৰ পাছত চমৎকাৰ হ'ল আৰু ইচ্ছাকৃত কুঁৱাটো জিলিকি উঠিল। ধন্যবাদ পৰি, মোৰ সকলোবোৰ শক্তি ঘূৰি আহিল। তুমি বহুত ভাল হয়, ধন্যবাদ। ঠিক আছে, প্ৰথমতে সেই ছোৱালীজনীৰ ইচ্ছাটো পূৰণ কৰা। টিনাই এটা অকণমানি কুকুৰৰ পোৱালি লাভ কৰিলে। থেংক ইউ ইচ্ছাকৃত কুঁৱা, আপুনি বহুত ভাল। আৰু এতিয়া ইচ্ছাকৃত কুঁৱাটো বহুত আনন্দিত হ'ল, কিয়নো এতিয়া সি সকলোৰে ইচ্ছা পূৰণ কৰিব পৰা হ'ল। এসময়ৰ কথা, বীৰ্জু নামৰ এজন কৃষক আছিল। বীৰ্জুৰ খেতি নদীৰ পৰা বহুত দূৰত আছিল। বীৰ্জুৱে সদায় ভাৰ এযোৰত নদীৰ পৰা পানী লৈ খেতিপথাৰলৈ লৈ যাবলগীয়া হৈছিল। কিন্তু বীৰ্জু বহুত সুখী আছিল। তেওঁৰ এইটো কথাক লৈ সুখ অনুভৱ কৰিছিল যে নদীৰ পানীখিনিয়ে খেতিপথাৰখন সেউজীয়াটো কৰে। কিন্তু বীৰ্জুৰ পৰিবাৰ দীপাৰ সদায় এই কথাটোক লৈ অসন্তুষ্ট আছিল যে বীৰ্জুৱে বহুত কষ্ট কৰিবলগীয়া হৈছিল। আপুনি ইমান কষ্ট কৰি ইমান দূৰৰ পৰা পানী কঢ়িয়াই আনি খেতিপথাৰত ছটিয়ায়। খেতিয়ক যেতিয়া খেতিটো কৰিবই লাগিব, আৰু মই ইয়াতে সুখী হয় যে মোৰ খেতিবোৰ সেউজীয়া। আপুনি যিয়েই নকওক কিয়, কিন্তু মোৰ আপোনাৰ এই মজবুৰি একেবাৰে ভাল নালাগে। বীৰ্জুৱে তাৰ পিছতো সদায় ভাৰেৰে পানী কঢ়িয়াই আনি থাকিল। এদিনাখনৰ কথা, বীৰ্জুৱে ভাৰখন উঠালে আৰু তেওঁ দেখিলে যে ভাৰখনৰ এটা পাত্ৰৰ ওপৰত এটা সৰু ফুটা হৈছিল। কিন্তু বীৰ্জুৱে তাৰ পিছতো হাঁহিয়ে থাকিল। বীৰ্জুৱে ভাৰখন লৈ নদীলৈ গ'ল আৰু সদায় দৰে তেওঁ পাত্ৰকেইটাত পানী ভৰালে আৰু ভাৰখন নিজৰ কান্ধত লৈ উভতিব ধৰিলে। যিটো পাত্ৰ ফুটা আছিল সেই পাত্ৰটোৰ পৰা পানী পৰিব ধৰিলে। কিন্তু বীৰ্জু তাৰ পিছতো ৰৈ নাথাকিল। তেওঁ খেতিপথাৰ পালে আৰু দেখিলে যে এটা পাত্ৰটো ভৰ্তি হৈ আছে কিন্তু আনটো পাত্ৰত আধাহে আছিল। তেওঁ বাচি যোৱা পানীখিনি খেতিত লগালে। সদায় বীৰ্জুৱে ভাৰেৰে ছয়বাৰ পানী আনিব লগা হৈছিল, কিন্তু এতিয়া তেওঁ আঠবাৰকৈ পানী আনিব লগা হৈছিল। এইবোৰ দেখি তেওঁ পৰিবাৰ দীপাই ক'লে, এই ফুটা পাত্ৰটো আপুনি পেলাই কিয় নিদিয়ে? ইয়াৰ পৰাতো আপোনাৰ কষ্ট আৰু বেছিহে হৈ আছে। তুমি নুবুজিবা এই ফুটা পাত্ৰটোৰ কথা, সময় আহিলে তোমাক সকলো কৈ দিম। বীৰ্জুৱে ইমানখিনিৰ পিছতো তেওঁ দুয়োটা পাত্ৰৰে খেতিপথাৰত পানী দি থাকিল। ফুটা পাত্ৰটোৰ বাবে যিমানখিনি পানী পৰি গৈছিল সেই পানীখিনিৰে ৰাস্তাত থকা ফুলৰ পুলিবোৰ ডাঙৰ হ'ব ধৰিছিল।
এইবোৰ দেখি বিজুৱে আনন্দ পালে আৰু যেতিয়া তেওঁ পুনৰ খেতিপথাৰ পালে এতিয়াতো আপুনি কমচে কম এটা নতুন পাত্ৰ লওক কিমান দিন আৰু এই ফুটা পাত্ৰটো আপুনি ব্যৱহাৰ কৰি থাকিব মই তোমাক এই ফুটা পাত্ৰটোৰ বিষয়ে বুজাই কওঁ বিজুৱে টিপাক সেই ৰাস্তাটোৰে লৈ গ'ল এইফালে যে তোমাৰ সোঁফালে ফুলৰ পুলিবোৰ দেখিছা এইবোৰ সেই ফুটা পাত্ৰটোৰ বাবে সম্ভৱ হৈছে যদি সেই ফুটা পাত্ৰটোৰ পৰা পানী নপৰিলে হয় তেতিয়া এই ফুল পুলিবোৰো নহ'লহেঁতেন বুজিলা দীপাই ফুলবোৰ চাব ধৰিলে আৰু যেতিয়াই তেওঁ এপাহ ফুলৰ পাহি চুলে সেই ফুলটো ফুলি গ'ল আৰু তাৰ পৰা এজনী সৰু পৰি বাহিৰলৈ ওলাই আহিল বিজু তুমি ঠিক চিন্তা কৰিছিলা যে সকলো বস্তু যেনেকুৱা হ'ব লাগে তেনেদৰে তাক স্বীকাৰ কৰা উচিত তোমাৰ সেই ফুটা পাত্ৰটোৰ কাৰণে মোৰো জন্ম হ'ল আৰু সেইকাৰণে মই তোমাক এনেকুৱা এটা কুঁৱা দিম যাৰ পানী কেতিয়াও শেষ নহয় ধন্যবাদ দীপা সৰু পৰিজনী উৰি গ'ল মই কোৱা নাছিলো জানো সেই ফুটা পাত্ৰটো বহুত মূল্যৱান বুলি হয় বাৰু আৰু আজি আপোনাৰ সেই ফুটা পাত্ৰটোৰ কাৰণে আমাৰ সবতকৈ ডাঙৰ সমস্যাটোৱে সমাধান হ'ল আমি এতিয়া আমাৰ নিজৰ এটা কুঁৱা পাই গ'লো হয় আৰু সেইকাৰণে কয় যি যেনেকুৱা তেওঁ সেইটোৱে সঁচা